So, আমাৰ বিহু আয়োজন চলি আছে। আমাৰ কইনা কালি আহিছে। আহি এতিয়া তাই বনাই আছে সেই পিঠা। কালিও বনাইছে ৰাতি বহুত, কালি ৰেকৰ্ডিং নকৰিলোঁ। চাওক পিঠা বনাই আছে, পিঠা। এয়া পিঠা। ইয়াতে দিছে অকণমান কি দিছা? অৰেঞ্জৰ কি দিছা? বাকলি। আৰু ইয়াৰ পৰা পিঠা বনাই আছে একেবাৰে এক্সপাৰ্ট। নাৰিকলৰ পিঠা, গুড় আৰু নাৰিকলৰ পিঠা এইটো। তাৰপৰা ইয়াতে আকৌ নাৰিকল কাটি আছে, আমি ৰাতি খাম চুঙা পিঠা। ৰাতি বনাম চুঙা পিঠা। চুঙা পিঠাৰ বাঁহ ক'ত থৈছে বাৰু? ৰুমবিলাক চিজিল হৈ আছে আৰু উপায় নাই। তাত পুৰি আমি চুঙা পুৰিম তাত। কিন্তু চুঙাৰ বাঁহকেইটা ক'ত থৈছে গম বগৰী হ'ল নেকি? বগৰী। ইয়াৰ বনিব আচাৰ। আৰু ইয়াতে আমাৰ খেতি য'ত কৰি আছিলোঁ আমি খেতি, পালেং খেতি হৈছে প্ৰায়। সেইখিনি ধুনীয়া, অলপ বেছি বৰষুণ দিয়াৰ কাৰণে দাবি গৈছে, কিন্তু হ'লেও আছে ঠিকে। বগৰী চুৰ কৰি কৈ যাব আহিছা। এয়া বগৰী অঞ্চলৰ আচাৰ বনাবৰ কাৰণে আৰু বগৰী এয়া মুখত আৰু ইয়াতে আমি বনাম পিঠা। আমি কলগছ নাকাটো, যিহেতু পিঠা বনাবৰ কাৰণে অকল কলগছ আমি লোকচান কৰিব বিচৰা নাই। তো ইয়াত থাকিব ৰড আৰু এই দুয়োফালে এটা পোষ্ট আছে। পোষ্ট মানে কি চিমেণ্টৰ আৰু বনোৱা। তো আমি ইয়াতে দিম, মানে ইয়াতে জংঘলখিনি, তাৰপৰা আমি জ্বলাম ইয়াতে। আৰু প্লাছ দিনতে ধুই থোৱা আছে এইটো চুঙা ইয়াতে আছে। আৰু বগৰী খাব আহিছে, বগৰী চোৰ। এইয়া হ'ল বগৰী চোৰ, বগৰী চোৰ। এনেকৈ আহি থাকিব, এনেকৈ বাচিব, ডাঙৰটোলৈ গুচি যাব। এতিয়া এয়া হ'ল বগৰী চোৰ। এইটো চাওক, এইটো হৈ আছে চুঙা পিঠা। চুঙা পিঠা আচল ভালকে দেখা, মোৰটো দেখা। চুঙা পিঠা এনেকৈ বনাই গম পাইছা? চুঙা পিঠা বনোৱা প্ৰচেছজন কোনে কৰিছিলে? চুঙা বাই। মাৰ নাম। এইটো হৈ আছে চুঙা পিঠা। চুঙা পিঠা। বেম্বু পিঠা। ओके ये जुइटो पूरा দিব লাগিব। बना रहे हमारी मम्मी जी। विथ प्रॉपर डायरेक्शन ऑफ विजय वर्मा। मम्मी जी का नाम पड़ गया है कैसे? सुंगाबाई। Oh my god। যোৱাবাৰো বনাইছিলে না মা? প্ৰত্যেকবাৰে বনাও আমি। প্ৰত্যেকবাৰে মামাই কাটি আনি দিয়ে চাগে ন বা? মামাই দিয়ে। চুঙাটো ফাটি গ'লে পিঠাটো ওলাই দিলে যায়। ইয়াতো যাব। পিঠা খাবিছে মোক। পিঠা ওলাই থাকব, খাই থাক। ইহঁতৰ কি হৈছে মানে, ইয়াতে চুঙাটো যে আছে ন, গৰম হৈ কেনে ওলাই যায়। সেইটো টাইমতে খাব লাগে বুলি ভাবিছে আৰু সেইটো টাইমত নাখায়, ঠাণ্ডা হ'লে খায়। এটা চাইড জুই পৰি আছে, জুই দিব লাগিব বহুত চাইড। এইটো চাইডো মই লগাই দিলোঁ। ময়েদি খাম চুঙা পিঠা। অ'কে মজা। দিছ ইজ দ্য এক্সুৱেল পিঠা অফ আছাম, চুঙা পিঠা। এয়া আমাৰ মায়ে সভা মাতিয়ে আছে। এতিয়া এইবিলাক পূৰা পকি গ'ল ন, এতিয়া অট'মেটিক ওলাই আহিব চাউলটো বাঢ়িৰ কাৰণে, মানে বাঢ়ি যাব ন ভিতৰত, গুড়াটো ফুলি যাব, ফুলিলে ওলাই আহিব। সেইকাৰণে সপা দিয়া আছে, সেইটো ওলাব ধৰিছে। আৰু এইটো ইয়াত মানে বহুত ভাল লাগে, এটা মানে বেম্বুৰ এটা ফ্লেভাৰ এটা আহি যায় ন, বহুত মজা লাগে মানে ফ্লেভাৰটোৰ কাৰণে। এইটো এনেকুৱা হ'ব।